welcome to my YouTube channel Harley Rider. Oh, dada hile, dada go. Hey guys, welcome back to my YouTube channel Harley Rider. So, Azipa blog bila khomera banam. Jehetu bohute koy asile apunar bohute koy asile khome blog banabo. So Azipa blog bila khomete hobo. Aji Sunday ride koy mile hoychilo, but juan hol. So aji ami aichilo Magnua dol. So Magnua hano jaga to. Hello guys, welcome back to my YouTube channel Harley Rider. So ami goi asu Magnua dol apnalok koisue moi goi asu eta mane bhayatiye moi goi asu Magnua dol goi asu iar pora pray 6 km mane hoi jabo eta kotha ko mane thanda dino no ride kori hosa kosu bahut bhal lage kintu gorom dinot ma kosom phati jay kosu apnalok phati jay ga phati jay jodi blog lag sai অলপো ভাল পাইছে তেতিয়া শেয়ার কৰি দিব গাইস মানে ডিমোটিভ হৈ যাও মানে যেতিয়া ভিউজ নাহে কিবা নহয় কিবা হয় হসা কথা কৈছো মানে বহুত ডিমোটিভ হৈ যাও মানে হেতু কাৰণে আপোনালোকে যাতে শেয়ার দিয়া হেল্প কৰি হেল্প অলপ কৰি দিয়া আৰু তাকে বান্দৰটোৱে মানে ভয় খাই গ'ল আমি হোৱা দেখি বান্দৰটোৱে ভয় খাই গ'ল একচুৱেলি সি ভাবিলে কি আহি গ'ল এইকেইটা পটক সি এখানে একেজাফে গৈছে আমাৰ উঠিছেগৈ তো আৰু প্ৰায় ইয়াৰ পৰা 3 কিলোমিটাৰ মানে হৈ যাব গৈ আছোঁ আমি ইয়াৰ পৰা 3 কিলোমিটাৰ মানে হৈ যাব এইখন দি অইটো আচ্ছা এইটো দি নহয় আৰু ইয়াৰ পৰা প্ৰায় আগত যাব লাগিব ভাইটিয়ে কৈ আছে কৰোণাহঁতৰ ঘৰৰ ওচৰত কৰোণাহঁতৰ ঘৰৰ ওচৰত মই ভাবিছোঁ কৰোণা ভাইৰাছ কৰোণা ভাইৰাছটো আকৌ ক'ব আহিলে বা কৰোণা জাষ্ট মাজাক থা মই একচুৱেলি যেতিয়া মই ক্ৰসিং পাৰ হওঁ তেতিয়া যদি মানে কি হয় ধৰি লওক যদি ঢেঁকী যদি খোল খাই আছে হা আমি পাৰ হৈ গ'লোঁ যোৱাৰ পিছত মই আপোনাৰ কি হয় মই সদায় ৰাইট ছাইড লেফ্ট ছাইডে চাই লওঁ মানে ট্ৰেইন আহিছে নেকি মানে সেই ফিল্ডটো মোৰ মানে মানে এটা ভয় খাওঁ মানে মানে এনেকৈ চাওঁ হা ৰাইট ছাইডে এবাৰ চাই লওঁ আকৌ লেফ্ট ছাইডে চাওঁ ট্ৰেইন আহিছে নেকি ঢেঁকী খোল খাই থাকে সেইবুলিও মই মানে চাই সেইটো মানে চায়ে যাওঁ মানে মানে আপোনালোকৰ হয় নেকি আপুনি সেইটো কমেণ্ট কৰি জনাব আপোনালোকে তো ফাইনেলি গাইস পাই গ'লোহি মাগনুৱা দৌল হয় গাইস আমি ফাইনেলি পাই গ'লোহি মাগনুৱা দৌল গতিকে আপোনালোকক ইয়াৰ ভিউটো দেখাই আছোঁ আপোনালোকক দেখাই আছোঁ আপোনালোকে চাই থাকক I
through the waves, cut through me, hypnotized by the sounds I'm breathing in. Hold tight, hold tight, chemicals collide. Hold tight, hold tight, hold tight. Dripping lights paint the skies, all because of you. Dripping lights paint the skies, only you. সেয়াই আছিলে মাংনুৱা দল। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক আৰু কমেণ্ট কৰক, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগ পাম নতুন এটা ভিডিঅ'ত। টাটা, বাই বাই।